নমস্কার, আছো ব্রহ্মপুত্রৰ পাৰত। চক এয়া ব্রহ্মপুত্র পাৰত, এফালে আগত ব্রহ্মপুত্র আৰু ধৰি আছে এফালে মাছ। আৰু মাছ দেখাবলৈ আহিছো, লগতে ইয়াত এটা স্পেচিয়েল বস্তু ওলাই একদম এক্সক্লুসিভ হয়, আপোনালোকে দেখা পাব। মই ভিডিঅ'টো নেক্সট ফুটেজত আছেই, আৰু এতিয়া আপোনালোকে মোৰ লাইভ কৰি থাকোঁতে আপোনালোকে দেখা পাব কি ওলায়। হা, এতিয়া ওলালে মাজত আপোনালোকক কৈ দিম ষ্টাৰ্টিংটো। আৰু আজি দেখাব আহিলোঁ, অকণমান ওলাওক, দেখাব আহিলোঁ মাছ কেনেকৈ ধৰে। ইয়াত চাওক আপোনালোকে, এয়া চাওক বৰিয়লা মাছ ধৰি আছে সেইফালে। এয়া বৰিয়লা মাছ ধৰি আছে, বৰিয়লা মাছ ধৰি আছে এইফালে, খুৰা এইফালে ধৰি আছে মাছ, আৰু জালখন দাঙে সেইফালে মাছ ভৰ্তি হৈছে, মাছ পূৰা ভৰ্তি হৈ গৈছে ইয়াত চাওক সেইফালে। আৰু মই ফোন কৰিলোঁ যোন অ'নাৰ হয় ৰাজীৱ দা মোৰ লগৰে হয় বাৰু, চ' তেওঁক ফোন কৰিলোঁ, অলপ মাছ অলপ দিব বুলি কৈছোঁ, দিব বোলে, কথা পাতিলে এতিয়া। আৰু চাওক না, ব্ৰহ্মপুত্ৰখন কেনেকৈ খহাই দিছে এইফালৰ পৰা, গৈ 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 বহুত দূৰলৈ ব্ৰহ্মপুত্ৰখন গুচি আহিছে, খহনীয়া হৈছে, কেনেকৈ হৈছে এইটো দেখিলে আপোনালোকে, সেইটো দেখা পালে। এতিয়া সেইটো কি হয় মই আপোনালোকক কৈ আছোঁ, সেইটো হ'ল, দেখা পালে আপোনালোকে কি হয়, ফুটেজটো কিনাৰত ওলাইছিলে, সেইটো হ'ল ৰিভাৰ ডলফিন শিহু। আমি শিহু চাবলৈ তিনিচুকীয়ালৈ যাওঁ, সঁচাকৈ কৈছোঁ, মই নিজেও গৈছিলোঁ, গুইজান ঘাটলৈ গৈছিলোঁ শিহু চাবলৈ, কিন্তু ইয়াত ইমানেই শিহু আছে নহয়, আপুনি দেখা পালে আহিব নিজে ফিল কৰিব যে বেছি দূৰ নহয়, অজানপীৰ দৰগা, আপুনি অজানপীৰ দৰগা লোকেশ্যন মাৰিলে অজানপীৰ দৰগা পাই যাব, তাৰপৰা যিটো পিকনিক স্পট আছে সেইফালে সোমাই দিব ব্ৰহ্মপুত্ৰ কিনাৰত, আৰু আহি এনেকুৱা এটা পৰিৱেশ আপোনালোকে দেখা পাব। আমি ৰাতিপুৱা এবাৰ আহিলোঁ তাত, তেতিয়া মানে কি হ'ল, কুঁৱলী বেছি হৈ আছিলে, সেইকাৰণে মানে ভিডিঅ'টো কৰা নহ'ল। এতিয়া হ'ল ইভিনিং, আমি এই যিটো আপুনি এইফালে চাওক, এইফালে এই ছানছেটটো চাবলৈ আহিছোঁ, প্লাছ লগতে আপোনালোকক দেখাবলৈ আহিছোঁ শিৱসাগৰতে শিহু পায়, শিহু আছে শিৱসাগৰতে, আমি গৈ আছোঁ তিনিচুকীয়ালৈ শিৱ। ভিডিঅ'টো সোনকালে শ্বেয়াৰ, ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিয়ক যাতে মানুহখিনিয়ে ইয়াত আহি চাব পাৰে, আৰু পূৰা বিলুপ্তপ্ৰায় বস্তু আপোনালোকে আহি চাব পাৰে। বহুত বেছি নাই ইয়াতে, ধৰি লওক খুৰা সুধিছিলোঁ, ইয়াতে ছটা নে কেইটামানহে তেওঁলোকে দেখিছে, যেতিয়া কৰিব নোৱাৰে এক্জেক্টলি এমাউণ্টটো ক'ব নোৱাৰে, কিন্তু ছটামান দেখিছে, পানীতলৰ কথা এয়া, খুৰাই কৈছে পানীতলৰ কথা, কাৰণ ছটা সাতটামান আছে, ছটা সাতটামান আছে, এইফালে দুটামান দেখিছিলোঁ আমি, ইয়াতে ছটা সাতটামান দেখিছোঁ। আপোনালোকৰ ইয়াতে মোক ৰাজীৱ দাই গ'লে বাৰু কিমানজন মানুহে মাছৰ এনেকৈ জড়িত হৈ আছে মাছৰ লগত, অঁ তেওঁ ৰাজীৱ দাই কোৱা মতে মানে তিনিশমান মানুহ পৰিয়াল এই মাছৰ সেয়াৰ লগত জড়িত হৈ আছে, সম্পূৰ্ণ চৰকাৰীভাৱে মাছ ধৰি আছে তেওঁলোকে, চৰকাৰ যিখিনি কৰ দিব লগা আছে গোটেইখিনি দি মেলি তেওঁলোকে কামখিনি কৰি আছে। আৰু এয়া চব ব্ৰহ্মপুত্ৰ এটা ফিল, এইফালে লাগে কিমান ধুনীয়া একদম এইফালে, আৰু আপোনালোকক অলপ জাষ্ট 2 ছেকেণ্ডৰ পিছত আপোনালোকে দেখা পাব ইয়াতে ৰিভাৰ ডলফিন খেলি থকা, কাৰণ এওঁ ডলফিনখিনি আপোনালোকক হেৰি শিহুখিনি আপোনালোকক সহায় কৰে ন মাছ ধৰাত, চাগে মানে তেওঁলোকে কি খেদি অনা নিচিনা সেইটো চাইকল, অলপ দেহৰ পৰা খেদি আহে, একচুৱেলি ডলফিন হ'ল আটাইতকৈ ইণ্টেলিজেণ্ট মাছৰ ভিতৰত, আটাইতকৈ ইণ্টেলিজেণ্ট ন প্ৰাণীৰ ভিতৰত মাছৰ ভিতৰত। এতিয়া কি কৰে তাহাঁতি, ধৰি লওক সিফালৰ পৰা ধৰি লওক 10 জেগাৰ পৰা মাছটো খেদি আনি আহিছে, আনি আনি এইটো যিটো চাইকল হৈছে, ব্ৰহ্মপুত্ৰখনটো এইফালে বৈ আছে, ইয়াত কিন্তু পানী সোঁতটো এইফালে আছে, আপোনালোকে এইখন চালে দেখা পাব, চব মই দেখাইছোঁ, এইখনত সোঁতটো আছে এইফালে, এইখন আপোনালোক চাওক, এইখন সোঁতটো এইফালে বৈছে, কিন্তু ব্ৰহ্মপুত্ৰখন বৈ আছে এইফালৰ পৰা, এইফালৰ পৰা বৈ আছে ব্ৰহ্মপুত্ৰখন, এইটো আপোনালোকে দেখা পালে, এইটো হৈ গ'ল শিহু ৰিভাৰ ডলফিন, আৰু আমি চাব যাওঁ এইটো, সেইটো আহিটো কেতিয়াবা শিহু সোমাইছে নি, আহি নোসোমায় ন, হয় এইখন যে ন তলত এইফালে ভৰি দিছে, ভৰি দিয়াৰ লগতে তলত নামি গৈছে, আৰু এই জালখন এতিয়া তেওঁ দাঙি দিব, দাঙি দিছে মাছ আহিছে দিছে এইবিলাক, এইবিলাক আপোনাৰ মই জুম কৰি দেখাইছোঁ, হা এইবিলাক মাছ আহিছে, কিমান মাছ আহে এয়া, এইটো জালত বেছি নাই, সেইটো জালত কিমান আছে, 5টা 6টা আছে, বহুত আছে, এতিয়া ইমান দেখাহে নাই দূৰৰ পৰা, এয়া এইখিনি চব এনেকৈ মাৰি দিব, এতিয়া মাছখিনি এলাহি যাব, এইখিনি ইয়ালৈ আহি গ'ল, ই ইয়ালৈ আহি গ'ল মাছখিনি, আৰু ইয়াত মাছখিনি জমা কৰি গৈ আছে তেওঁলোকে, আৰু এইফালে আকৌ এতিয়া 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 আকৌ ছেম প্ৰচেছ, এইফালৰ পৰা তেওঁ ভৰিটো উতৰাই দিলে, উতৰাই দিয়াৰ লগে লগে এইফালে নমাই দিব, এইফালে নামি গ'ল, আৰু অলপ দেৰি ৰাখি আকৌ এইফালৰ পৰা উঠি দিব, জালখন উঠি যাব। দিনটোত কিমানমান মাছ তোলে, হাইষ্ট কিমান তুলিছে আজিলৈকে, সেয়া কিমান কেতিয়াবা নেপাওঁগে যায় ন, সেইটোৱে আৰু, বন্ধ হৈ আছিলে ন, মাছ নাই, আজি ভাগ্য বলতহে আমি আহিছোঁ দেই, মাছ দেখিছোঁ আৰু, এতিয়া অকল বৰিয়লা, ইয়াত বেলেগ মাছ চব আহে ন, আপোনালোকৰ ইয়াতে কিমানত বিকে, ইয়াৰ পৰা যেতিয়া বিকে যে আমাৰ এইবিলাক 250 মানে কথাটো এনেকুৱা, ইয়াতে 250 টকা
সাইটনি হলকে হনা বড়িয়লা মাছ ইয়াতে দাম ডাঙৰ সাইজটো সাইটনি হয় ইয়াতে হয় তো তাত গৈতো দাম হ'ব ইয়াৰ পৰা নিয়া খৰচা আছে তেওঁলোকৰ প্ৰফিটৰ কথা আছে বহুত মানুহ ইয়াত জড়িত হৈ আছে ন গোটেই এটা ডাঙৰ চিষ্টেম এটা জড়িত হৈ আছে আৰু মাছ ক'ৰ পৰা আহে ইয়াৰ পৰা ধৰে আৰু বেলেগ বেলেগ মাছবিলাক ক'ৰ পৰা আহে ধৰি লওক নদীবিলাক ধৰবা ধৰি লৈ আহি ইয়াৰ ঘাটেদি উঠে এইটো কাৰণ নুঠে কৈছো আপোনাৰ এইখন ব্ৰহ্মপুত্ৰ যিখিনি মানুহে মাছ মাৰে আপোনাৰ এজন এজন বেপাৰী আছে আমাৰ যেনেকৈ এজন বেপাৰী আছে সেই তেওঁলোকো এজন বেপাৰী অঁ আপোনাৰ ডাইৰেক্ট যাব এইটো ক'ত পাব আপোনাৰ মাছটো খাবলৈ শিৱসাগৰ ইয়াতে ন লোকেলি আৰু শিৱসাগৰত পায় শিৱসাগৰ চেণ্ডেল মাৰ্কেটত আৰু এইটো চক এইটো কি সদায় ওলাই নে সদায় থাকে আমি যাব লৈ যেতিয়া বান্ধি দিম তেওঁ হয় নেকি বাৰমাহ থাকে মানে এতিয়া তেওঁলোকে জাল যেতিয়া পায় জেগা জেগা লৈ পিনে এইখিনি পুৰা স্পট ন এইখিনি ইয়াত ওলাই থাকে দিনটোত এওঁলোকে আপোনাক সহায় কৰে ন মাছটো তেওঁলোকে গুচি আহে সঁচাকৈ মানে ছাপৰ্ট দেই তেওঁ ধৰ ইয়াৰ পৰা গ'ল তাৰপৰা ধৰিলে সেইফাল পাহিলে এইটো আজিলৈকে জালত সোমাইছে নাই নোসোমাই ন আঁততে থাকে ন জালৰ গোন্ধ থাকে ন আপোনাৰ থাকিব থাকিব ডেফিনেটলি এতিয়া কিমানমান হ'ল মাছ এতিয়ালৈকে ভাল লগা এটা কথা যোৱা বছৰতকৈ তেওঁলোকে শিহু বেছিকৈ দেখিছে গৰা খহনীয়া এটা মূল সমস্যা আৰু মোক ভিডিঅ'টো কৰিবলৈ লৈ অহাৰ বাবে ধন্যবাদ বিশ্বদা আৰু এইফালে ৰিদীপ আৰু ৰাজীৱ দা থেংক ইউ মাছ দিয়াৰ কাৰণে আৰু আপুনি এইখন সুবিধা দিয়াৰ বাবে ধন্যবাদ আৰু আপোনালোকে চাই লওক কি ধুনীয়াকৈ ইয়াত মানে শিহু ওলাই থাকে সেইটো চক ধুনীয়া এটা শিহু ওলালে আকৌ এটা দেখিব আপোনাৰ আকৌ এটা ওলাব এতিয়া আকৌ এটা ওলাই যাব এইটো এইটো দুটা মানে পূৰা ঘূৰি আছে ইয়াত আৰু আমি লৈ লওঁ অলপ মাছ এয়া মাছ আনিব গৈছে মাছ দিয়ক সেই তাৰপৰা তুলিব নামি যাব পাৰিনে ইমান মাছ দেখাৰ পিছত মানে মাছ নোলোৱাকৈ যাব নোৱাৰি আৰু এতিয়া এইটো চাওক আপোনালোকে চাওক কি ধুনীয়া এটা নেচাৰেল ফ্ৰিজ ইয়াত মানে ফ্ৰিজৰ দৰকাৰ নাই এইটোতো ডলফিন ওলাই আছে ৰিভাৰ ডলফিন আৰু এইটোত মানে এনেকুৱা হৈছে ফ্ৰিজিং কৰিব দৰকাৰ নাই বৰফত থ'ব নালাগে মাছখিনি তেওঁলোকে কি কৰে এনেকৈ জালখনৰ কিনাৰত এটা আৰু এটা জাল বনাই পানীৰ মাজতে মাছবিলাক এনেকৈ থৈ যায় আৰু ইয়াৰ পৰাই উলিয়াই দিয়ে যদি বেপাৰী আহে নিবলৈ উলিয়াই দিয়ে আৰু আমাক এতিয়া মানে তেওঁ উলিয়াই দিলে আমি ক'লোঁ আৰু যে 2 কেজিমান মাছ তেওঁ 2 কেজিমান মাছ এতিয়া উলিয়াই দিছে আমাক আৰু চ' এইখিনি লৈ যাম ঘৰত ধুনীয়াকৈ খাব লাগিব আজি মাছ আৰু ইয়াতে মাছৰ দাম ল'লে মানে 250 কেজি আৰু আমি লৈ ল'লোঁ 2 কেজি মাছ তো 500 টকা দি আমি 2 কেজি মাছ ল'লোঁ মজা এনেকুৱা ফ্ৰেছ মাছ ব্ৰহ্মপুত্ৰৰ মাছ লৈ ল'লোঁ আৰু এতিয়া আমি গৈ থাকোঁ আপোনালোকে ভিডিঅ'টো চাই থকাৰ বাবে ধন্যবাদ আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে আহি ৰিভাৰ ডলফিন আপোনালোকে চাব পাৰে ধন্যবাদ